তো এতিয়া সকলোতে কেৱল পানী আৰু পানী। যোৱা 14 তাৰিখে মই যেতিয়া ঘৰৰ পৰা মানে নলবাৰীৰ পৰা গুৱাহাটীলৈ আহোঁ, তেতিয়া পথাৰবোৰ এনেকুৱাকৈ ভৰিছিল, সিমান পানী হোৱা নাছিল। কিন্তু 15-16 তাৰিখ একদম সাংঘাতিক অৱস্থা বেয়া হৈ গৈছে, বিশেষকৈ আমাৰ নামনি অঞ্চলৰ। উজনিৰ পিনেও কিমান কি হৈছে গম পোৱা নাই, তথাপিও হৈছে। যিহেতু সমগ্ৰ অসমতে নহয়, বহু ঠাইত কি হৈ আছে, ধাৰাসাৰ বৃষ্টি হৈ আছে। আৰু এই বৃষ্টিৰ ফলত এনেকুৱাকৈ কিছুমান ঠাই প্লাবিত হৈছে যে কেতিয়াও সেইবোৰ ঠাইত পানী হোৱা নাছিল। এই বিপদৰ সময়ত আমি যিমান পাৰোঁ আমাৰ ওচৰীয়াক, আমাৰ ওচৰত থকা যিসকল আছে, আমি সকলোকে কি কৰিব লাগিব, সহায় কৰিব লাগিব। যোনে যেনেকৈ পাৰে তেনেকৈ সহায় কৰিব লাগিব। কিন্তু ইয়াৰ মাজতে আৰু এটা কথা আছে, এই প্ৰাকৃতিক দুৰ্যোগ, অৰ্থাৎ এই বানপানীটো হৈছে প্ৰাকৃতিক দুৰ্যোগ। কিন্তু এই প্ৰাকৃতিক দুৰ্যোগ লাহে লাহে কি হৈছে, ইয়াৰ পৰিসৰটো বাঢ়ি গৈ আছে। আৰু ইয়াৰ বাবে কোন দায়ী, কিয় ইমান বাঢ়ি আছে, ইয়াৰ পুংখানুপুংখ বৈজ্ঞানিকভাৱে সকলো আলোচনা কৰি ইয়াৰ কিছু পৰিমাণে হ'লেও আমি ইয়াৰ লাঘৱ কৰাৰ চেষ্টা নিশ্চয় কৰিব পাৰোঁ। তো আমাৰ যি অঞ্চল, সেই অঞ্চলত হোৱা বানপানীৰ কেইটামান ভিডিঅ' ক্লিপ আগবঢ়াইছোঁ। যিহেতু মই গুৱাহাটীত আছোঁ আৰু গুৱাহাটীৰ অৱস্থাটো সকলোৱে গম পাইছে, অফিচাৰৰ ৰুম, তাত বাহিৰে যাব পৰা নাই। তাৰপিছতো গাঁৱৰ সেই দৃশ্যবোৰ, আমাৰ সেই অঞ্চলৰ সেই দৃশ্যবোৰ দেখি বহুত বেয়া লাগি আছে। যি নহওক, এই সময়ত মোৰ থাকিব লাগিছিল, যদিও ঘৰৰ পৰা, নিজৰ আপোন মানুহৰ পৰা দূৰত থাকিব লগা হৈছে। আৰু এতিয়া যাতায়াত ব্যৱস্থা সম্পূৰ্ণ ব্যাহত, গুৱাহাটীৰ পৰা নলবাৰীলৈ ট্ৰেইন ব্যৱস্থা সম্পূৰ্ণ ব্যাহত। কেতিয়া ঠিক হয় ঠিক নাজানো, পূৰ্ণগতিত কামবোৰ চলি আছে, আপোনালোকে সকলোৱে পাই আছে। কিন্তু যি নহওক, মাত্ৰ এইখিনি অনুৰোধ, ঘৰত থাকক, যিমান পাৰি বাঢ়নী পানীৰ এই থলবোৰৰ পৰা আঁতৰত থাকক। আৰু পিতৃ মাতৃসকললৈ এটি অনুৰোধ, আপোনালোকে নিজৰ সন্তানক অলপ এইকেইদিন দিয়ক, অলপ মানে হেৰি কৰি ৰাখক, ঘৰতে ৰখাৰ ব্যৱস্থা কৰক যিমান পাৰি। আজি আমাৰ অঞ্চলত পশ্চিম নলবাৰীত এজন ল'ৰা বানে উটুৱাই লৈ গ'ল। তো সেনেকুৱা যাতে আৰু দ্বিতীয়টো নহয়, সেইখিনি আপোনালোকৰ ওচৰত প্ৰাৰ্থনা। আৰু বন্যাক্ৰান্তৰ ওচৰত, বন্যাৰ ওচৰত যেনেকৈ যি পাৰে সকলোৱে সহায় আগবঢ়াওক। লগতে জনপ্ৰতিনিধি হওক, পঞ্চায়তৰ সমূহ সদস্য বা যিকোনো, যোনে যেনেকৈ পাৰে তেনেকুৱাকৈ সহায় আগবঢ়াওক। কিন্তু এটা অনুৰোধ আপোনালোকলৈ, আপোনালোকে সহায় কৰক, ফটোটো আপোনালোকে নিজে নুতুলি আনৰ দ্বাৰা তোলাওক। যেতিয়া আপুনি এজন মানুহ সহায় কৰিব গৈ নিজে ফটো তুলি দিয়ে, আপোনালোকৰ কেনে নাযায় নাজানো, যে মই সহায়টো ফটোটোৰ কাৰণেহে কৰা এনেকুৱাকৈ লাগিছে। কথাখিনি হয়তো কাৰোবাৰ গাত লাগিব পাৰে, বেয়া নাপাব। যদি আপুনি সঁচাকৈ সহায় কৰিছে, আপোনাৰ আন্তৰিকতা আছে, তাতনো চিন কিয় লাগে? সেই মানুহজনে আপোনাক জানো ভৱিষ্যতে সহায় নকৰিব। তেখেতক বিপদৰ সময়ত আপুনি যেতিয়া আনৰ ওচৰত থাকিব, নিশ্চয় আপোনাৰ ওচৰতো আন থাকিব। তো আৰু আপুনি যেতিয়া একান্তভাৱে ৰাইজৰ সহায়ত লাগি থাকিব, সহায় কৰাত লাগি থাকিব, তেতিয়া আপোনাৰ ফটো বেলেগে ল'ব, বেলেগে প্ৰচাৰ কৰিব। তো যি নহওক, ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, মাত্ৰ এই দৃশ্যবোৰ চাই চাই বেয়া লাগিছে।